এই মুহূৰ্তত যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত আছোঁ আৰু কেৱল মাথো এতিয়া ঢেকীয়াখোৱা বৰনামঘৰত হৰিৰসৰ ধ্বনিৰে মুখৰিত হৈছে আকাশ বতাহ আৰু এই মুহূৰ্তৰ পৰিৱেশ সতীৰ্থ যদুৰ জৰিয়তে দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। মই প্ৰথমতে হৰিনামৰ মাজলৈ যাবলৈ চেষ্টা কৰিম যিহেতু আজি জন্মাষ্টমী আৰু জন্মাষ্টমী উপলক্ষে ঢেকীয়াখোৱা বৰনামঘৰত কেৱল মাথো হৰিৰ ৰস কীৰ্তনত সকলো বুৰ যোৱা দেখিবলৈ পোৱা গৈছে। ভকতসকল আহিছে, আহি তেওঁলোকে সেৱা লৈছে আৰু তাৰ পাছত এনেদৰে নামত অংশগ্ৰহণ লৈছে। মই পোনে পোনে আপোনাৰ পৰা আৰম্ভ কৰিম, অনুৰোধ জনাইছোঁ। কৃষ্ণ শ্ৰীকৃষ্ণায় বাসুদেৱায় দৈৱকী নন্দনায় স নন্দ গোপ কুমাৰায় গোবিন্দায় নমো নমঃ নমঃ পংকজ নাভায় নমঃ পংকজ মালিনে নমঃ পংকজ নেত্ৰায় নমস্তে পংকজাঘ্ৰয়ে বসুদেৱং সুতং কৃষ্ণং কংসানুরহমর্দনম দৈবকীর হৃদয়ানন্দং কৃষ্ণং বন্দে জগদ্গুরুম হরিরাম রাম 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 মুকং করতি বাসলং পঙ্গুলং ঘয়তে গিরিম যৎকৃপা তমহরং বন্দে পরমানন্দ মাধব রাম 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 ও কৃষ্ণ গোসাই ও কলিয়া হনবেনু সঞ্চলারাধা দৌতুলি নাচে Oh!
এনেধৰণে এতিয়া ঢেকীয়াখোৱা বৰনামঘৰত কেৱল মাথো ভক্তিৰ অমিয়া সুৰত সুৰ কৰিছে সকলো, কেৱল মাথো ভক্তিৰ সুধা পান কৰিছে সকলোৱে। মই চাৰিওফালৰ পৰিৱেশটো দলক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এফালে ভিতৰত চাৰিপ্ৰসঙীয়া পালনাম চলি আছে নিৰ্দিষ্ট সময়ৰ অন্তৰে অন্তৰে, আৰু আনফালে এনেদৰে মূল তোৰণৰ সন্মুখত এনেধৰণে চলিছে দিহা নামৰ এক অঘোষিত এক প্ৰকাৰৰ প্ৰতিযোগিতা, কেৱল মাথো ভক্তিৰ অমিয়া সুৰ, আৰু চাৰিওফালে ভক্তিত গদগদ হৈ এনেধৰণে ভকত বৈষ্ণৱ সকলোৱে ভগৱানৰ শ্ৰীচৰণত সেৱা জনাই এনেদৰে নাম প্ৰসংগত মিলিত হৈছে। আৰু এই মুহূৰ্তৰ পৰিৱেশ মই দেখুৱাইছোঁ যোৰহাটৰ ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ পৰা। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ দ্বাৰা প্ৰতিষ্ঠিত হোৱা এই ঢেকীয়াখোৱা বৰনামঘৰত এতিয়া কেৱল মাথো ভক্তি ৰস, আৰু চাৰিওফালে আকাশ পতা মুখৰিত হৈছে কাঁহ দবা শংখৰ ধ্বনিত। আৰু এই মুহূৰ্তত মই পোনে পোনে সামগ্ৰীৰ পৰিৱেশ দেখুৱালোঁ, গতিকে আপুনিও আহক। আজি ভাদ মাহৰ দ্বিতীয়টো দিন, প্ৰভু শ্ৰীকৃষ্ণৰ লীলাৰ শ্ৰৱণ কীৰ্তন কৰিছে সকলোৱে, আৰু এনেধৰণে 17 ছেপ্টেম্বৰ অৰ্থাৎ এমাহ জুৰি চলিব ইয়াত কেৱল মাথো ভক্তিৰ অমিয়া সুৰ। আৰু সকলো আহক, আৰু সকলোৱে আহি সমাজৰ হৈ ৰাইজৰ হৈ প্ৰভুৰ চৰণত সেৱা লওক।